এবার তো স্পষ্ট হয়ে গেছে যে ইন্ডিয়া মহাজোটে সরকার করিব, রাহুল গান্ধী প্রাইম মিনিষ্টার হব। আরও যদি রাহুল গান্ধী প্রাইম মিনিষ্টার হয়, আমার অসমের পরা দুজন শক্তিশালী মন্ত্রী হব, রকিবুল হুসেন ডাঙরিয়া আর গৌরব গগৈ ডাঙরিয়া। আরও ইনক্লুড হব পারে আমার মীরা বাইদেউ জিকি আহিলে, তারপর আমার রুজলিনা তিরকি মহিলা গোটাত আহি যাব পারে। তাহলে রকিবুল হোসেন যদি সাংসদ হয়, চামগুড়ির বাই ইলেকশন লড়া রাখার সম্ভাবনা আছে কি কয় আপনি? হয়, লড়া এজন উপযুক্ত ন্যাশনাল এনএসএ ট্রেজারার। এটা আপনি প্রশ্ন করব আকো, উত্তরটোই দি দিছো যে পিতাকে ই হল এমপি, এমপি লড়াই ই হব এমএলএ হব, এইবিলাক প্রশ্ন আহিব। আজি চাওক, সেইটোই করব লাগে। আজি আমি চাবচোন আমার যেবিলাক মৌলবী থাকে, ইমাম, সাধারণত ইমাম লড়াজনকে ইমাম বেশি আমি পাতো, কারণ তেওঁর যে অভ্যাস, তেওঁ যে নামাজ পড়াব পারে, আমার যে শিক্ষাটা দিব পারে, তেওঁ সৰুৰ পৰা সেইবিলাক শিকি থাকে, অভিজ্ঞ। আজি পূজারী চাব দেই, এই যে মন্দিরত পূজা টুজা করে, দেখব সাধারণতে তেওঁর সতি সন্তান থাকিলে সৰুৰ পৰা সেইবিলাক দেখি থাকে, কেনেকৈ মন্দিরটা পূজা করব লাগে, কেনেকৈ মানুহক সেৱা কৰিব লাগে, তেওঁলোকে সৰুৰ পৰা শিকি আহে। হঠাৎ বাহিৰৰ পৰা এজন যদি আমি মসজিদত ইমামতি করব দিও, নোৱাৰিব, শিকাই নাই কেনেকৈ নামাজ পঢ়াব, জীবনত পূজা করাই নাই, চাব দেই, জীবনত পূজা করাই নাই, বাহিৰৰ পৰা এজন পূজাৰী আনি থৈ দিয়ে যে পূজা কৰা, সি কেনেকৈ পূজা কৰিব, শিকিব লাগিব কেনেকৈ পূজাটো কৰে, কেনেকৈ ভগৱানক স্মৰণ কৰে, হয়নে নহয়? বস্তুটো অভিজ্ঞতা থাকিব লাগিব। মই এই ক্ষেত্ৰত টোটেলি, চাহে বিজেপি হওক, চাহে কংগ্ৰেছ হওক, যিয়ে হওক, মই কৈছোঁ ৰজাৰ লৰাই আগত ৰজা পাতিছিল ৰাইজে, কিয়? তেওঁ জানিছিল ৰাজত্ব কেনেকৈ কৰিব লাগে, শাসন কেনেকৈ কৰিব লাগে, প্ৰজাক কেনেকৈ সেৱা কৰিব লাগে, এইবিলাক শিকি গৈছিল সৰুৰ পৰা। সেইকাৰণে ৰজাৰ ল'ৰাক ৰজা পাতি দিছিল, এইটো বেয়া পোৱা ভাল পোৱা কথা নহয়, যি দলেই হওক। এতিয়া বিজেপিৰ ৰাজনাথ সিঙৰ ল'ৰাই, মই সমালোচনা নকৰোঁ, বিধায়ক হৈছে বা মন্ত্ৰী হৈছে, কিবা হৈছে, সেইটো কেতিয়াও বেয়া কথা হ'ব নোৱাৰে, তেওঁ সৰুৰ পৰা শিকিছে, হয়নে? এইটো মই কংগ্ৰেছ বিজেপি এ জে পি মই কোনো সমালোচনা নকৰোঁ, সেনেকুৱা হ'ব লাগে। সেইকাৰণে আপুনি, মই সেইকাৰণেই কৈছোঁ যে তেওঁ সাংসদ হ'ব, সাংসদৰ প্ৰতি বিধায়ক হ'ব নোৱাৰে, এইটো কেতিয়াও গ্ৰহণযোগ্য নহয়, হ'ব পাৰে নহ'ব পাৰে, কিন্তু হোৱাটো ভাল। আজি ৰকিবুল হোসেন ল'ৰাটোৱে যিটো কৈছে, এই ল'ৰাটো যিখিনি তেওঁৰ দেউতাক ছাৰ্ভিচ দি আছে, তাতকৈ বেছি ছাৰ্ভিচ দি আছে ৰাইজৰ কাৰণে, মই নিজে দেখোঁ প্ৰমাণ। তেওঁতো এনে এইটো কৰা এইটো কৰা কৰি আছে, কিন্তু কৰাটো কৰি আছে তেওঁৰ ল'ৰাটোৱে। এই যে আজি 10-15 বছৰৰ পৰা মই দেখি আছোঁ, এই যে তেওঁৰ অভিজ্ঞতা, ৰাইজৰ লগত কেনে মিলিব লাগে, ৰাইজে কেনেকৈ কাম কৰিব, ৰাইজৰ সমস্যাবিলাক কি, তেওঁ নিজে ফেচ কৰি আছে, নিজে জ্ঞানবিলাক আহৰণ কৰি আছে, এক্সপেৰিয়েঞ্চ হৈছে তেওঁৰ। গতিকে তেওঁ যেতিয়া বিধায়ক হ'ব, তেওঁক সেই প্ৰতিনিধি হোৱাৰ পিছত সেই সমষ্টি প্ৰতিনিধিত্ব কৰাৰ কাৰণে তাৰ একেবাৰে সহজ হ'ব।